হেল্ল' গাইজ, আজি আকৌ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া কণ জলকীয়া ছিঙি আছোঁ। আজি আমাৰ বৰটেঙা খাম বুলি ভাবিছোঁ। আজি পথাৰৰ মাজত গৈ বহুত দিন হ'ল বৰটেঙা খোৱা নাই, সেইকাৰণে আজি লগৰকেইটাৰ লগত, লগৰকেইটা মানে মোৰ ভাইটিয়ে হয়, গোটেইকেইটা যাম গৈ পথাৰৰ মাজত বৰটেঙা খাম বুলি ভাবিছোঁ। এতিয়াই জলকীয়া তলকীয়া ছিঙি যাম আৰু। ভাদমহীয়া বৰটেঙা এবাৰ চাওক, খাব হ'ল হৈছে আমাৰ ফালে। এজোপাই এজোপাই কণ জলকীয়া ডাঙৰ, বহুত ডাঙৰ হয়, বহুত লাগিও আছে। এয়া আমাৰ গজেন্দ্ৰ, এতিয়া জলকীয়াখিনি আপোনালোকক দেখাই আছোঁ, ৰখিব, ছিঙি লওঁ মই দুটামান। এয়া চাওক, ইমান বুঢ়া হোৱা নাই, আৰু দুদিনমান লাগিব। এতিয়া কলপাত কাটি লওঁ, কলপাত লাগিব এখিলা, অলপ ডাঙৰ চাই কাটি লওঁ। এইটো আমাৰ দীপাংকৰ হয়, দীপাংকৰে কলপাত কাটিব। এতিয়া কলপাত ল'ম আৰু এতিয়া গৈ থাকিম, পথাৰৰ ফালে গৈ থাকিম। এতিয়া বৈ বৈ, এয়া আমাৰ গজেন্দ্ৰ মোবাইলত বিজি। এতিয়া আমি, এইটো আমাৰ ঘৰৰ ফ্ৰণ্টৰ ৰাস্তা হয়, এতিয়া গৈ থাকিম আমি পথাৰত, পথাৰৰ মাজত গৈ খামগৈ খানাটো। খানাটো মানে বৰটেঙা পাৰ্টি আৰু। আমাৰ পাৰ্টি বৰটেঙা খোৱা পাৰ্টি গৈ আছে এতিয়া। এয়া আমাৰ কোলাই গৈ আছে পথাৰ কলপাত লৈ। পথাৰ কি দিনীয়া সুন্দৰ পৰিৱেশ, এইটো চাওক আপোনালোকে। কোলাই দা, কেনেকুৱা লাগিছে বৰটেঙা খাবলৈ? সি বলক বলক, সেই আমাৰ দুজন আৰু ৰখি আছে। এয়া কোলাদা কৈ এইডোখৰতে বহেনে? অঁ, এয়া চাওক পথাৰ, এইটো এটা চাংঘৰ বনাইছে। এয়া আমাৰ দুজন ৰখি আছে। দাদা নমস্কাৰ। গান লগাই দিলে বেছি ডাঙৰ হৈছে নেকি? বনাবলৈ মন নাই, এলাহ এলাহকে উল্টা উল্টা কৰি থাকিলে জলকীয়া ৰ'দ পথাৰ মাজত
নিজৰ বুলি বৰটেঙা এ চালক মেন মানে মই আজি বৰটেঙা খাম মজাই বেলেগ ন পঠাৰ মাজত এ আমাৰ দাদা গৰাদা এ তোমাৰ ফালে গুদি দৈত্য ৰজা গৰাদা দৈত্য সেনাপতি এ মৰমতে গৰাদা বুলি মাতো গৰাদা মুখখন দেখুৱাই দিওঁ হাই গাইছ দে মাতো ঠিক কৰি দিম দে চকুত মাৰিব লাগে চকুত ঠিক কৰি দিম ভিডিঅ' বনাম মজা আছে ভিডিঅ' বনাম মোৰ কালা বৰটেঙা 40 টকা দি কিনি অনা কথা বৰবাদ হ'ব দুটা বৰটেঙা 40 টকা বাৰটো বেলেগ কাল আছেচোন ফুটিয়াখন পথাৰৰ মাজত বৰটেঙা পাৰ্টি নিজৰ বুলি এওঁ কয় এনেই নমাটোতে আহি গ'ল ওলাই দিলেহি এয়া আমাৰ নমতা ভকত আৰে আমি কাহানী বাই আহিলোঁ এয়া আমাৰ গদাদা টিকা ফটা ৰোড উপায় নাই ৰাইচ ঘাম লাগিছে এতিয়া টেঙা দেখাই আছো চাওক ৰোড কেনেকুৱা পৰিছে এয়া আমাৰ পথাৰ দলনি পথাৰ সবফালে সেউজীয়া পরিবেশ তার মাজত আমি এতিয়া চিনাকি কৰি দিছো আমার মাজত কোন কোন আছে এয়া আমার দীপাঙ্কর এফালে আমার এয়া অক্ষয় বৰটেঙা গুচোৱাত ব্যস্ত এইজনকতো চিনি পায় মোৰ ব্লগত দেখিয়ে থাকে বৰটেঙা খাম বৰটেঙা এয়া আমাৰ দৈত্য ৰজা কৃষ্ণ কৃষ্ণ আজি প্ৰথম বোলে বৰটেঙা গুচাইছে মাজত আজি মৰমতে গদাদা বুলি মাতো তেওঁ বহুত ধুনীয়া ধুনীয়া নাটক কৰি থাকে নাটকৰ আজি ডাইলগ শুনাব বোলে যদি আপোনালোকৰ নাটকৰ ভিডিঅ' লাগে কমেণ্ট এটা কৰিব দেখাম ভাওনাও ভাল ধুনীয়া দৈত্য ৰজা কয় দেখাম চাই থাকিব অকণো স্কিপ নকৰাকৈ এয়া আমাৰ বৰটেঙা গুচাই আছে এয়া কেনেকৈ গুচাই দেখাই দিছোঁ একবাৰ দেখাই দে চল ভালকৈ এই বস্তুটো প্ৰথম এনেকৈ কাটি ল'ব লাগিব চাই লওক ৰাইচ এইটো এনেকৈ কাটি ল'ব কটাখন বদাই হ'লে বুদোৱা হ'লে আৰু ভাল যেনেকৈ কৰি এইটো আপুনি গুটিটো কেনেকৈ পেলালে বৰটেঙা লগত এয়া এই জলকীয়াকেইটা দেখাই দিছোঁ এই ঘৰুৱা জলকীয়া দেই এইকেইটা এইকেইটা ঘৰুৱা ঘৰৰ পৰা ছিঙি অনা হৈছে ডাইৰেক্ট আপোনালোকে দেখিছিলে বা আগতে ছিঙা জলকীয়া কণ জলকীয়া জাল কেনেকুৱা জানেই আপোনালোকক আকৌ ক'ব নালাগে আজি আপোনালোকক দেখাই আছোঁ হেল্ল' গাইছ এতিয়া আহি আছোঁ আমি কলপাত কাটিব পথাৰত তামাম ৰোড বহুত ৰোড ছাঁ বুলিবলৈ জেগাই নাই এতিয়া কলপাত দুখিলা কাটি আনিম অলপ ছাঁটো দি ল'ব লাগিব নহ'লে থাকিব নোৱাৰি ইমান গৰম ইমান গৰম বেমাৰ আজাৰে পাই যাব আকৌ কলপাত দুখিলা কাটি আনো গৰম গৰম সেয়া আমাৰ আকৌ আহি আছে দীপাংকৰ দীপাংকৰ চাহানি কেনেকুৱা কোলাদা কিহৰ ব্যৱস্থা এখন বেৰ দিছে বেৰ হেল্ল' গাইজ এয়া চাওক আমি এতিয়া বৰটেঙা খাই আছো মোবাইল থবলৈ ষ্টেণ্ড নাই এইভাগে চাইকেলৰ হওক হেৰিয়ত ভৰাই লৈছোঁ চাই থাকক
এইটো আমাৰ চাইকেল, এয়া বৰেঙা খাই হৈ গ'ল আৰু। এয়া এতিয়া দেখাই আছোঁ, এয়া আমাৰ ল'ৰা পূৰা বৰেঙা মাৰি আছে। বুজিছা নাই, বুজিছা নে? জাল কেনেকুৱা আছে? মজা নে? মজা। নিমখটো কেনেকুৱা আছে? মজা লাগিছে, হা পূৰা মজা। আৰে আমাৰ চল দি আছে, একদম মজা লাগিছে গাইছ। আপোনালোকে খাই চাব কেনেকুৱা লাগে বৰেঙা। বৰেঙা খোৱা মজাই বেলেগ। খোজকাঢ়ি যোৱাই যোৱাই এয়া তামাম দি আছে বৰেঙা, এয়া খাই খতমে কৰিলে আৰু। কেনেকুৱা আছে? একদম মজা আছে। নিমখটো কেনেকুৱা? নিমখটো মজা আছে। আৰু জলজালে আৰু কণ জলকীয়া জাল কেনেকুৱা? ইয়াত কমেও 30টামান কণ জলকীয়া দিয়া আছে। টেঙাটো খাবলৈ মজা আছে, খাই চাব আপোনালোকে। ইয়াৰ পৰা দি আছে ৰাইজে, ল'ৰা চেলফি মৰাত ব্যস্ত। ভাইটি টেঙা খাইছা নে কথা পাতিছা? ৰবা ৰবা, সবই টেঙা খাই হৈ গ'ল, এতিয়া মই খাই আছো চাইলক। এয়া আমাৰ দৈত্য ৰজা বসন্ত মাৰিব এতিয়া, একদম টেঙা। এয়া দৈত্য সেনাপতি আছে আমাৰ লগত, দৈত্য সেনাপতি বসন্ত মাতক। শুনাই আছো আপোনালোকক, টেঙাটো খাই ল'ম ফাৰ্ষ্ট টাইম। টেঙাটো খাব, টেঙাটো খাই আমাক অলপ দৈত্য সেনাপতিৰ বচন শুনাব। লগতে আছে আমাৰ এয়া অক্ষয় অক্ষয় খান্না, এতিয়া এইটো ফৌজিত যাব। ফৌজিত যোৱাৰ কাৰণে যুঁজাৰ চলাই আছে এতিয়া। ক'ৰ পৰা ক'ৰ ক'লৈকে ৰানিং কৰি আছা? কিমান কিলোমিটাৰ? ডেইলি ৰেগুলাৰ 6-7 কিলোমিটাৰ। টাইম কভাৰ কৰিব পাৰিছা নে? পাইছোঁ। কিমান টাইমলৈকে হেৰি কৰিছা? 5 কিলোমিটাৰ 21 মিনিট। 5 কিলোমিটাৰ 21 মিনিট। আৰু তুমি এতিয়া অকলে ৰানিং কৰি আছা নে লগত আৰু কোন কোন আছে? আছে লগত 5টামান আছে। 5টামান আছে, কোন কোন? এবাৰ নামকেইটা জনাবা। মানৱজ্যোতি হাজৰিকা, মানসপ্ৰতিম হাজৰিকা, ধ্ৰুৱ বুঢ়াগোহাঁই, আৰু ফুলেন্দ্ৰ বুঢ়াগোহাঁই। আৰু মোৰ কথা নকবা নেকি? ময়ো গৈ আছো, ময়ো ৰাইজ অকল বৰটেঙাই নাখাওঁ, আৰ্মিটো যাম। এতিয়া হৈ গ'ল বৰটেঙা পাৰ্টি হৈ গ'ল আজি। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু ছাবস্ক্ৰাইব কৰি দিব। নতুন নতুন ইউটিউবাৰ, এতিয়া আমি ঘৰা ঘৰি গৈ থাকোঁ। বৈ বৈ যাওঁ, বৈ আমি ঘৰা ঘৰি গৈ থাকোঁ। এতিয়া আন্ধাৰো হৈ গ'ল, এতিয়া চব ঘৰা ঘৰি ঘৰা ঘৰি গৈ আছোঁ পুৰা আমি চব। লাহে লাহে গৈ থাকোঁ, এতিয়া পাৰ্টি খতম। এতিয়া সন্ধিয়া হ'ল, মুখ হাত ধুই 10 বজাব হ'ল আৰু নামঘৰত। লাষ্ট এবাৰ দেখাই দিছোঁ আপোনালোকক আমাৰ পৰিৱেশটো, গাঁৱৰ পৰিৱেশটো। এতিয়া চাওক এইটো ৰাস্তা, আমি য'ত বনেঙা খাইছিলোঁ সেইডোখৰ লাষ্ট।